আসলতে কংগ্রেসে এটা ঐতিহাসিক বিশ্বাসঘাতকতা করেছে, আর এই বিশ্বাসঘাতকতা কেবল 15টা রাজনৈতিক দলের প্রতি বিশ্বাসঘাতকতা নহয়, এই বিশ্বাসঘাতকতা হল এটা আদর্শ, এটা একতার প্রতি বিশ্বাসঘাতকতা। অসমৰ সকলো মানুহে ভাবিছিলে যে 26ত বিজেপি বিরোধী, ফেসিবাদ বিরোধী, সাম্প্রদায়িকতাবাদ বিরোধী, বিভাজনকামী এই বিজেপিটুক আমি প্রতিহত করিম সকলে লগ হয়ে। অসমৰ মানুষৰ মনৰ প্ৰাণৰ এটো চিন্তা আছিল, সেইকাৰণে আমি কংগ্ৰেছক কৈছিলোঁ যে এই ইউনিটিটো পুৰা স্থায়ী কৰাৰ স্বাৰ্থত আমি সকলোৱে মিলি 5-1 কংগ্ৰেছক, 5-4 কংগ্ৰেছক 4টা দি আমি মাত্ৰ এটা সমষ্টিত ইলেকশ্যন খেলাৰ কাৰণে বিৰোধী ঐক্য মঞ্চৰ সিদ্ধান্ত লৈছিলোঁ। কিন্তু দুৰ্ভাগ্যৰ কথা যে কংগ্ৰেছৰ ভিতৰত থকা যি ক্ষমতাৰ দ্বন্দ্ব, গৌৰৱ গগৈ ভাৰ্চেছ ভূপেন বৰা, এই দ্বন্দ্বৰ কাৰণে এইটো হবলৈ নাপালে। গৌৰৱ গগৈৰ অহংকাৰে একেবাৰে গজদন্ত মিনাৰত উঠি গল। গৌৰৱ গগৈ ভাবিলে যে এই মুহূৰ্ততে তেওঁৰ প্ৰতিদ্বন্দ্বী ভূপেন বৰাক মাৰ দিয়া সম্ভৱ, আৰু সেইকাৰণে গৌৰৱ গগৈয়ে কেৱল আৰু কেৱল উইং এবিলিটিৰ প্ৰশ্নটোক লৈ তেওঁ গোটেই ইউনিটিটোক ভাঙি পেলালে। সেইকাৰণে আমি স্পষ্টকে কওঁ যে এইটো মানে আমাৰ গোটেই ঐক্যবদ্ধ যিটো আমাৰ আমাৰ অসম ইউনাইটেড যিটো ফ্ৰণ্ট, এই ফ্ৰণ্টৰ ভিতৰৰ সংঘাত নহয়, এই সংঘাতটো হল কংগ্ৰেছৰ ভিতৰৰ ক্ষমতাৰ খক, কংগ্ৰেছৰ ভিতৰৰ কাৰ বেছি হাতত ক্ষমতা থাকিব সেইটোৰ কাৰণে সংঘাত, গৌৰৱ গগৈ ভাৰ্চেছ ভূপেন বৰাৰ সংঘাত, বেলেগ একো নহয়। আপোনালোকে সকলোৱে জানে যে যিজন কেণ্ডিডেট এতিয়া কংগ্ৰেছে ঘোষণা কৰিছে তেওঁ কেইদিনমানৰ আগলৈকে বিজেপি আছিলে। এনেকুৱা নহয় যে তেওঁ অসমৰ ইতিহাসত, অসমৰ ৰাজনৈতিক জগতত তেওঁ কিবা ডাঙৰ অৱদান আছে, বৰং তেওঁ মাটিৰ দালাল হিচাপে মানুহে জানে। এনেকুৱা নহয় যে তেওঁ বৰ আদৰ্শবান মানুহ এজন, তেওঁক নিদিলে বৰ বেয়া কথা হ'ব, এনেকুৱা নহয়। কেৱল কেইটামান বেছি ভোট পাব, এই কথাটোক লৈ গৌৰৱ গগৈ নিজৰ স্থানটো যাতে কংগ্ৰেছৰ ভিতৰত ওপৰলৈ তুলিব পাৰে তাৰ কাৰণে এইটো বাজি লগাই দিলে। তাৰ ফলস্বৰূপে এইটো এটা দুৰ্ভাগ্যজনক ঘটনা এটা ঘটিলে, এইটো দুৰ্ভাগ্যজনক ঘটনাটো ঘটিলে। আমাৰ কংগ্ৰেছৰ দিনৰ সেই অপশাসন, কংগ্ৰেছৰ ভ্ৰষ্টাচাৰ, কংগ্ৰেছৰ দুৰ্নীতি, সেই যে এ পি এছ চিৰ কেলেংকাৰীবিলাক, সেই যে উত্তৰ কাছাৰৰ 1000 কোটি টকাৰ কেলেংকাৰীবিলাক, সেই যে লুই বাজাৰৰ কেলেংকাৰীবিলাক, সেই যে আপোনাৰ শাৰদাৰ কেলেংকাৰীবিলাক, প্ৰত্যেক দিনাই যে দৈনিক যিবিলাক 2 নম্বৰী ৰাজনীতি আহি আছিলে, আমি ভাবিছিলোঁ যে কংগ্ৰেছে যোৱা 10 বছৰৰ ক্ষমতাৰ পৰা আঁতৰি থাকি কংগ্ৰেছৰ ভিতৰত এইটো উদয় হ'ব যে তেওঁলোকে তেওঁলোকৰ এই যিটো ক্ষমতা লিপ্সা, তেওঁলোকৰ যিটো দুৰ্নীতিৰ ভ্ৰষ্টাচাৰ, তাৰ পৰা আঁতৰি আহি এটা আদৰ্শগতভাৱে 26ত আমি সকলোৱে যুঁজবাগৰ কৰি বিজেপিক পৰাভূত কৰিব পাৰিম আৰু এখন অসমৰ কাৰণে হিতৈষী এখন চৰকাৰ আনিব পাৰিম। কিন্তু অকণমান এইবাৰ লোকসভা নিৰ্বাচনত পৰিৱেশ ভাল কৰি দিলোঁ, আমিয়ে ভাল কৰি দিলোঁ, আৰু লগে লগে কংগ্ৰেছৰ ভিতৰত এতিয়া কোন মুখ্যমন্ত্ৰী হ'ব তাক লৈ হোৱা কামৰ লাগি ইউনিটিকে ভাঙি পেলালে, বেলেগ একো নহয়। কোন চিফ মিনিষ্টাৰ হ'ব 26ত কংগ্ৰেছৰ, এইটোৰ কাৰণে কাজিয়া এখন, আমাৰ লগত একো সম্পৰ্ক নাই এইবিলাকৰ। তেওঁলোকৰ নিজৰ ভিতৰত কাজিয়া লাগিছে, নিজে ভাঙিছে, নিজে হেক কৰি দিছে। আৰু এনেকুৱা এজন কেণ্ডিডেটৰ কাৰণে লাগিছে যিজন কেণ্ডিডেটৰ কোনো আদৰ্শ নাই, কোনো অৱদান নাই, 2 নম্বৰী বুলিয়ে পৃথিৱীৰ চব মানুহে জানে। হয় কেইটামান বেছি পইচা খৰচ কৰিব পাৰিবৰ কাৰণে কেইটামান বেছিকৈ ভোট পোৱাৰ সম্ভাৱনা আছে, তাৰ কাৰণে ইউনিটিটো ভাঙি দিয়াটো কেতিয়াও প্ৰশ্ন উঠিব নোৱাৰে। এইটো দুৰ্ভাগ্যজনক কথা, মোকতো বহুতে বেয়াই পাইছিলে, মই চেষ্টা কৰিছিলোঁ যে নহয় এই দুইটা কথাৰ মাজত
এটা সন্তুলন আনিব লাগে। কংগ্রেসে উইনেবিলিটির প্রশ্নটা আনিছে, গতি অল্প ক্যান্ডিডেটজন আমি ইফাল ইফাল করব পারি নাকি? মানে চেষ্টা করেছিল দুইটা পক্ষ ইউনিটিটা থাকিবর কারণে, মোক বহুতে বেয়াও পালে। তথাপিও এটা কথা কনফার্ম যে এই গোটেই ঘটনাটা ঘটিছে কংগ্রেসের বিশ্বাসঘাতকতার কারণে, আদর্শহীনতার কারণে, ক্ষমতা লিপসার কারণে, আর কংগ্রেসের ভিতর ক্ষমতা কোন মুখ্যমন্ত্রী হব চাবিছ তার সংঘাতর কারণে। মানে মই এটা কথা আপনাদের কওঁ যে 2026ত আমি বিজেপিক পরাভূত করব লাগিব, এই লক্ষ্যৰ পৰা আমি কোনো আঁতৰি নাহোঁ। এটা কেনেকে হব কি নহব এটোতো কোনেও কব নোৱাৰে মুহূর্ত। তার কারণে আজি প্রথমখন বৈঠক আমার হব অল্প সময়ের পাছতে, হয়েছে সাগে, ইতিমধ্যে আরম্ভ হয়েছে সাগে। মোর অকনমান মই আসলে আজি গোয়ালপাড়া যাওয়ার কথা আছে, গোয়ালপাড়া যাত্রাটো ভঙ্গ করে নাইকিয়া করে মই হেৰি কৰিছো। আপুনি কংগ্রেসের প্রত্যুত্তর কথা কব নালাগে, আমি কাকো প্রত্যুত্তর দিবলে ইয়ালে অহা নাই। আমি ইউনাইটেড হওয়ার পক্ষত আর 26ত বিজেপি খরুয়ার পক্ষত। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ।